পাতে মাঝে অকন ভয়ও লাগে চালা, ইমান ওপৰত চালা ঘূৰি ফুৰিছ, এনেকুৱা সেৱা মাৰিছ তললৈ দেখিলে চালা মোৰে ঘূৰা, এতিয়া চালা মোৰ লগত কোনে পাণ গালাব, আগতে চালা ভাবে নফুটে তই বেলেগ দম চালা, তাত মই মুঠতে এনেকুৱা এদিন গৰক মাৰি ধৰিম, চালা তোৰ বডি আছে বুলি এতিয়া তই মোৰ লগত পাত্তা পাবিনে, আহ আগত মই স্কুলত একদম কঠীয়া মুঠিয়া দেখি মোক এনেকুৱা কপৌ চালা দিয়ে, চালা তই এতিয়া মোৰ লগত জোৰ পাবি নাপাৰো, এতিয়া মই চালা ছুপাৰমেন, চালা বাখুন্তি এটা কিন্তু চেলুট এটা দিবই লাগিব কিন্তু দেই, চালা বাখুন্তি এটা আমাক চাব বুটো কোনাক স্পাইডাৰমেন, মোক চালা ছুপাৰমেন বনাই দিলে, আকৌ আমাৰ বজেন্দাক যাদু কৰি তৰোৱাল, অ' মাই গড, বজেন্দাই 10টা বজাত মাতিছিলে নে, ঠিক চালা পাহৰিয়ে থাকিলো দেখিনে, ছুপাৰমেনৰ এক্সাইটমেণ্টত ৰাতিটো উৰা মাৰি ফুৰিছো মুঠতে, ক'বলৈ যে বাকী নাই, চাগে ফুটুকনৰ ওচৰলৈ যাওঁগে, ফুটুকনৰ লগত একেলগে যাওঁগে, বজেন্দা চলে নহ'লে চালা বজেন্দা আজি যাম খাব আজি আমাক, অ' ফুটুকন ভাইটি অ' ঘৰত আছা নে নে ক'ৰবাত বগাই ফুৰি চাগে, চালা ফুটুকন চাগে ক'ত বগাই ফুৰি চাগে, ঠিক নাই চালা নবৌ নবগাব কেলে, মোৰে এক্সাইটমেণ্ট কেনেকুৱা, ৰাতিটো যে মই শোৱা নাই দেই, অকল উৰিয়ে ফুৰিছোঁ চালা, এতিয়া ৰাতিপুৱা এক্সাইট উৰা মাৰি আহিছোঁ, এতিয়া মনটো ভাল লাগিছে চালা, এতিয়া কিন্তু গৰম ঠাণ্ডা মতলব নাই, কিন্তু গৰম দিনত যে বেছি ভাল আৰু, একদম গৰম উঠিলে হ'ল আৰু একদম উৰি গুচি যোৱা আৰু, অ' মাই গড, আমাৰ কনচেং ছুপাৰমেন পাই গ'ল আহিনি বাৰু, চালা তই পাই গ'ল নি বুলি কৈছে, মই ঘৰতনো আছো ক'ত, যাই মোক বাখন্তি আইতা এইযোৰ টেষ্ট দিলে ছুপাৰমেন, চালা উৰিয়ে ফুৰিছো মই কৈছো এক্সাইটমেণ্ট কেনেকুৱা বুলি কৈছো, চালা এতিয়া আমাক কিহে পাই, মই তাকে মনে মনে মই ভাবি আছিলো বোলো আগত এই ভলকৰ পুতেকৰ কি দম চালা, আগত বোলো আমাক এই কটিয়া মটিয়া পৰা এনেকুৱা কপৌ চালা দিয়ে, এতিয়া চালা সি পা আমাক পাত্তা পাবনে, তাৰ ভাগৰ বাৰু বডি চডি অকণমান আছে, এতিয়া বডি চডি হ'ল বুলি আমাক ছুপাৰমেনৰ লগত পাত্তা পাবনে বাৰু ফুটুখন, চালা তই চালা কম বস্তু নহয় কিন্তু দেই, বাখন চাইটা তোক চুটযোৰ দিলে তই চালা চুৰকবে লাগিয়ে গলি আৰু, এই চালা চুকৰ কথা নহয় চালা আচাৰ এখন দিলেনো কি দাম কথা আৰু, চালা আচাৰ এখন লৈ ইমান গেভেটি মাৰিব লাগে নে, চালা মই বোলো আৰু আগফালে যিডাল কুকুৰ বান্ধি থোৱা এই ভাগেটো যাবই নোৱাৰি, মই বোলো এতিয়া যেতিয়া স্পাইডাৰমেনৰ এই মই ড্ৰেছযোৰ পাই গ'লো, এতিয়া মুঠতে বোলো নাহিল চৰেকা আজি লৈহে আহিম বোলো আৰু, ভালহে কৰিলি দে, এই চালা মই কিন্তু মনে মনে কথা এটা ভাবি মোৰ মনতে বৰ হেৰি লাগি আছে, কিন্তু বাখুন্তি এটা কথা তই ভাবচোন বাৰু, বাখুন্তি এটা লেকি পিকি পাৱাৰফুল নে বাৰু, তোক স্পাইডাৰমেন বনাই দিলে, মোক ছুপাৰমেন বনাই দিলে, কালি পৰহিলৈকে গোটেই খোজকাঢ়ি ফুৰিছোঁ, এতিয়া দেখিছোঁ মই তহঁতৰ ঘৰলৈ আগ আগলৈ তোমাৰ চাইকেল লৈ আহোঁ মই খোজকাঢ়ি আহোঁ, এতিয়া লেণ্ড হেক কৰোঁ দেখিছোঁ নে প্লেনৰ নিচিনাকৈ, চালা উৰা মাৰ পককৈ পাই যাওঁ কিন্তু, আৰু মোৰ যে এতিয়া একদম গুলচন কথা মানে এটা মজা হৈছে মানে, এনেকুৱা গেলা গৰম পৰিছে, মোৰ যদি গেলা গৰম পৰে মুঠতে মই উৰাহে মাৰোঁ আৰু, কি ঠাণ্ডা ঠাণ্ডা হাৱা মুঠতে মই এতিয়া একচাত উৰা মাৰি আহিছোঁ তই গম পাইছ নাই, তাকে চালা দেই বাখন্তি এটা কথা কিন্তু ক'বই লাগিব কিন্তু দেই, আমাৰ ঘৰৰ ওচৰত ইমান বুঢ়ী আছে কিন্তু বাখন্তি এটা মৰিও এনেকুৱা ৰাজত্ব কৰি আছে, এনেকুৱা পাৱাৰফুল চালা, কেনেকৈনো এইবোৰ বিদ্যা শিকিলে মই কৈছোঁ নহয়, মাৰ্বেলৰ পৰা আনি মোক বনাই দিলে দেখিছানে বাৰু ছয় স্পাইডাৰমেন, ডি চি ইউনিভাৰ্চৰ পৰা তোক আনি পিনি বনাই দিলে ছুপাৰমেন, চালা কম বস্তু নহয় কিন্তু, আৰু এটা কথা কিন্তু বজেন্দাকো চেলুট দিব লাগিব, এই বজেন্দাৰ কাৰণে আমি পৰা স্পাইডাৰমেন আৰু ছুপাৰমেন হ'লো হ'ব পাৰিলো গম পাইছানে, কিন্তু বজেন্দাক সেইটো চেলুট মাৰিব লাগিব কিন্তু, সেইটো বজেন্দাৰ কথা নক'বি আৰু বজেন্দা চালা জুই আৰু, মই চালা কথাটো পাহৰি গৈছিলো, অৰণ চালা আকাশত একদম বিন্দা চলি ফুৰিছো, চালা বজেন্দাই আমাক 9টা বজাত যে মাতি পঠিয়াইছিলে, এতিয়া যে 10টা বাজি গ'ল তই তোৰ মনত আছে নাই চালা, এই চালা আজি বজেন্দাৰ পৰা কিন্তু ঘেৰা গালি খাব লাগিব মোক কিন্তু, ঠিক চালা সেইটো কথা মোৰো পাহৰি থাকিলে দেখোঁ, চালা বজেন্দাই কালি 9টা বজাত মাতি পঠিয়ালে, এতিয়া চালা 10টা বাজি গ'ল সেইটো হয়তো নাকো, চালা আজি বজেন্দাই কিন্তু ল'লে আৰু মই কৈছিলো আজি বজেন্দাৰ পৰা বেলেগ গালি খাব লাগিব কিন্তু, কি কওঁ গৈ থাকো বৈ, অঁ বৈ বৈ আহি থাকা তেতিয়াহ'লে মই যাওঁ একদম, মই উৰাহে মাৰি মই একদম বজেন্দাৰ ঘৰতে লেণ্ড কৰিমগৈ আৰু, মোৰ যাওঁ তই এটা কথা নহয় মুটি মেলি লৈ লে, এই ড্ৰেছযোৰ যিমান এটাই বিপদ আৰু দেই, মুটিবলৈ মেলিবলৈ এনেকুৱা দিগদাৰ, মুটিবলৈ মেলিবলৈ হ'লে গোটেইযোৰ খুলিব লাগে আৰু মুঠতে, মই কৈছোঁ নহয় আগতে খালী কৰি দিয়াই ভাল আৰু পিন্ধা আগত মুঠতে, মোৰ খালী হৈ আছে মই এতিয়া উৰা মাৰোঁ তই আহি থাক, দেখিছ চালা কনচিং ছুপাৰমেন হৈ বেলেগ মোচন তাৰ, মোৰ চালা টেনচন নাই, হাতৰ পৰা একদম ফচফচ ওলাই নহয় একদম, এবাৰ এই ভাৰত টিকাম আমুকত টিকাম তামুকত টিকাই গৈ থাকিম আৰু, পুতুকন ভাইটি কনচিং ভাইটি এতিয়ালৈও দেখা সাক্ষাৎ নাই, মই গম পালো এওঁলোকে ক'ৰবাত নিশ্চয় টহল দিবলৈ গৈছে, হাই বজেন্দা মই আহি গ'লো, কনচেং ভাইটি তুমি অকলে আহিলা যে, পুতুকন ভাইটি ক'ত আৰু, মই আহি গ'লো বজেন্দা, পুতুকন ভাইটি কনচেং ভাইটি মই কিন্তু তোমালোকক বেলেগ বেয়া পাইছো দেই, এই যে তোমালোকে স্পাইডাৰমেন আৰু যে ছুপাৰমেন হলা বাখন্তি আইতাই যে তোমালোকক পাৱাৰটো দিলে, এইটোযোৰ যে তোমালোকক চুট দিলে, তোমালোকে এবাৰো কি কৰি ফুৰিছা বাৰু, হা মই তোমালোকক কৈছোঁ নে 9টা বজাত আজি আহিবলৈ, তোমালোক এতিয়া কেইটা বাজিলে, 10:30টো বাজি গ'ল, তোমালোক এতিয়াও ৰখা নাই, তোমালোকক এইযোৰ ড্ৰেছ বাখন্তি আইতাই তোমালোকক আম পাৰিবলৈ ক'ৰবাত লিচু পাৰিবলৈ সেইবোৰ দিছা নি বাৰু, তোমালোকে যে পিং পিঙাই ঘূৰি ফুৰিছা, হা মই কোৱা মতে তোমালোক নাহে কেলে, তোমালোকে তাৰমানে একদম কথাটো একদম চিৰিয়াছলি লোৱা নাই, আমাৰ লগত যে কি হ'ব পাৰে তোমালোকে একদম নিচিনাকৈ ভাবি চোৱা নাই, হা ভূতে আমাক এৰি দিব বুলি ভাবিছা নি তোমালোক, হা এৰি আমাক নামাৰিবনে, তোমালোক যে কেনেকৈ তিৰ তিৰ ঘূৰি ফুৰিছা,
পুটুকন ভাইটি কনচেং ভাইটি মই বুঝিছো তোমালোকক বাখন্তি আইতাই যে সুপার পাওয়ার দিলে স্পাইডারম্যান আর সুপারম্যান যে বনাই দিলে তোমালোকক যে কেনকা ফুর্তি লাগিছে তোমালোকক যে ভাষারে মোক বুঝাব নোৱাৰা মই হেতু জানিছো কিন্তু হেতু কথাও বেলেগ আর তোমালোকে গম পাইছা না ভূতক যে আমি যে মারিব লাগে আমাক যে মরার ষড়যন্ত্র কৈছে দুদিনৰ আগত যে সুনসুনক কিডনেপ কৰিলে আমি এই পদুম ভূতক দিহে আমি যেন তেনে সুনসুনক আনিলো তুমি গম পাইছা না এটা পদুম তুমি ভাবাচোন পদুম ভূতকটো মাৰি পেলালে সম্ভৱ নিজৰ তেহেঁতৰ নিজৰ পাটনাৰ ভূতকে মাৰি পেলাইছে গাদগাড়ি করার বাবে তাহলে আমি কোন আমি তো ডালিমি ভূতক না নারিয়া ভূতক মারিছিল আমার সহজতে এই দিব ভাবিছা নি প্রথমে তোমালকে হেতু কথা ভাবা কেনেকে মারিব পারো কি কথা কি বতর হেতু ভাবা পিছত ফুর্তিটো পিছতো করিব পারিবা আর বুঝিনা আমি বুঝিছো এবার মুঠতে ভূতক আমি কি ছড়ে গা মুঠতে করলাম বাখন যাই তাই যদি আমাক সুপার পাওয়ার দিলে কোন চেং সুপারম্যান আর মুখ স্পাইডারম্যান যেটা বনাই দিলে এতিয়া মুঠতে এটা কোনে কি ছড়ে গা সবকে চুন চুনকে মারে গা মুঠতে ও ফুলকন ভাইটি কোন চেং ভাইটি মুখ এনেকুৱা যে সেই লাগে তোমালকে ভূতক মারিব পারিবা না আৰু পুটুকন ভাইটি এতিয়া তুমি মোৰ লগত বলা তুমি এতিয়া মোৰ লগত বগাবলৈ শিকিব লাগিব তুমি গম পাইছা নহয় তুমি এতিয়া স্পাইডাৰমেন তুমি বেৰ চেৰে একো বাকী থব নালাগিব যেনেকুৱা বেৰ নহওক তুমি একদম বগাই যাব পাৰিব লাগিব পুটুকন ভাইটি তুমি স্পাইডাৰমেন হ'ব হ'লে বেৰত বগাব পাৰিব লাগিব তুমি এতিয়া মোক এই বেৰখনত বগাই দেখুৱা অলপমান পুটুকন ভাইটি তুমি ইমান কম সময়ত কেনেকৈ বগাবলৈ শিকিলা ক'ৰবাত তুমি নিশ্চয় বগাই ফুৰিছা এই বজেন্দা আপোনালোকক কি মিছা কথা কম আমাৰ ঘৰ ওচৰ বৰ বহুত ইমান ধুনীয়া আশা আছে গমছেনে ঘৰেদিতো যাব নোৱাৰি আৰু খুজিলেও অকণো নিদিয়ে যিডাল কুকুৰ পুহি থৈছে আগফালেদিতো ভূৰতো যাব নোৱাৰি আৰু খুজিলেও অকণমানো নিদিয়ে এনেকুৱা ক্ষিপণ মুঠতে মই কৈছিলোঁ কালি গধূলি গৈ মুঠে তাতে ৱাল বগাই বগাই গোটেই টেমাটো লৈ আহিলোঁ বাপেকে পুটুকন ভাইটি চাবা তুমিও কম চিঙেলি বস্তু নহয় দেই ৰ'বা মই কনচেং ভাইটি চৰ পৰা আহোঁ কনচেং ভাইটি গোড়া মাৰি পিনি আমাৰ ঘৰৰ পৰা পকা আম এটা আনিবলৈ কৈছিলোঁ আনি পাইছেনে চাই ৰ'বা আপুনি